ৰাজ্যত পুনৰ সংঘটিত মানৱ সমাজক লজ্জানত কৰা এক জঘন্য ঘটনা। এইবাৰ কামনাৰ বলি হ'ল এগৰাকী নাবালিকা। দুই সন্তানৰ পিতৃয়ে সংঘটিত কৰিলে এই জঘন্য ঘটনা। বাক্সাৰ ভূটানকুটিত সংঘটিত হ'ল এই অমানৱীয় ঘটনা। নাবালিকাৰ সৈতে জঘন্য কাণ্ড দুই সন্তানৰ পিতৃৰ। নিজৰ দুই কন্যা থকাৰ পিছতো আন ঘৰৰ এগৰাকী শিশুৰ লগত সংঘটিত কৰে এই জঘন্য ঘটনা। ঘৰত কোনো নথকাৰ সুযোগ লৈ নাবালিকাক ধৰ্ষণৰ চেষ্টা কৰে লম্পটটোৱে। বাক্সাৰ ভূটানকুটিত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হয়। সন্তোষ সুবেদী নামৰ ধৃত লম্পটটোৱে সংঘটিত কৰে এই লজ্জাজনক ঘটনা। ইতিমধ্যে মুছলপুৰ আৰক্ষীৰ জালত পৰিছে ধৰ্ষণকাৰী সন্তোষ সুবেদী। নাবালিকাগৰাকীৰ পৰিয়ালে দিয়া এজাহাৰৰ ভিত্তিত অভিযান চলাইছিল মুছলপুৰ আৰক্ষীয়ে। বাক্সাৰ ভাৰত ভূটান সীমান্তত আত্মগোপন কৰি আছিল লম্পট সন্তোষে। এই সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় লম্পটটোক। এই লম্পটটোৰ উচিত শাস্তিৰ দাবী উত্থাপন কৰিছে ভুক্তভোগীৰ পৰিয়ালটোৱে। নিউজ ডেস্ক ৰিপৰ্ট, গুৱাহাটী টাইমছ।